খবৰ ভাল আছে? আজিকালি আমি ফটোতে ফুৰি আছো পাৰিম ফটো ক্লিক কৰিম আৰু এনেকুৱা কৰিবা যাতে মানে আমি বেলেগ বেলেগ জেগাত ভিজিট কৰিছোঁ এনেকুৱা মানে একদম ৰিয়েল যাতে লাগে ঠিক আছে ঠিক আছে এয়া মই ফটোখন ডেস্কটপত লৈ ল'লোঁ তাৰপিছত মই এতিয়া AI ইউজ কৰি বেকগ্ৰাউণ্ড চেঞ্জ কৰি দিম ঠিক আছে মই অপেনাৰ AI এপটো ইউজ কৰিম মই অ'পেন কৰিলোঁ তাত মই ফটোখন চিলেক্ট কৰিলোঁ তাৰপিছত মই কি কৰিম বেকগ্ৰাউণ্ড অপশ্যনটো চিলেক্ট কৰিম ঠিক আছে বেকগ্ৰাউণ্ডত গৈ মই চেঞ্জ বেকগ্ৰাউণ্ড অপশ্যনত ক্লিক কৰিম আৰু ইয়াত মই ক্লিক কৰি দিম ইয়াত মই চিটি বেকগ্ৰাউণ্ড বুলি চাৰ্চ কৰি দিম টাইপ কৰি দিলোঁ তাৰপিছত মই কি কৰিম ক্ৰিয়েট অপশ্যনত ক্লিক কৰি নাম্বাৰ অফ ইমেজ চিলেক্ট কৰি ক্ৰিয়েট কৰি দিম ঠিক আছে এতিয়া মোৰ এয়া আমাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গ'ল দেখিছা চিটি বেকগ্ৰাউণ্ড এটা ক্ৰিয়েট হৈছে নেক্সট মই দুটা বেকগ্ৰাউণ্ড ক্ৰিয়েট কৰিলোঁ এইটো এটা তাৰ বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গ'ল চিটি বেকগ্ৰাউণ্ড তোমালোকে ইমেজটো চাইছা তেনেকৈ আমি AI ইউজ কৰি যিকোনো আমাৰ নিজৰ ইচ্ছামতে বেকগ্ৰাউণ্ড ক্ৰিয়েট কৰিব পাৰোঁ